এয়াই সেই ইতিহাস প্রসিদ্ধ জয়সাগর পুখুরী আর জয়দৌল। স্বর্গদেব রুদ্রসিংহয় মাতৃ বীরঙ্গনা সতী জয়মতীর স্মৃতি যুগমিয়া রাখবল রাজধানীত এই পুখুরী খন্দাই পারত জয়দৌল বন্ধাইছিল। ছাত্র ছাত্রী সকল, 1670 খ্রিস্টাব্দর 1681 খ্রিস্টাব্দলকে এই 11 বছরের কালচোয়াত আহোম রাজত্বর ষড়যন্ত্র আর অস্থায়ী রজার যুগ বলে কোয়া হয়। এই সময়সাতে লালুখোলা বরফুকনে সুলিক্ষা নামের এজন কম বয়সিয়া কোঁয়ক সিংহাসনত বহুয়াই নিজের জিয়েক বিয়া দি প্রবল ক্ষমতাশালী হয়ে উঠিছিল। রাজ ক্ষমতার বাক জুড়ি নিজের হাতত পয়ার বাসনালয় লালুখোলায় আরম্ভ করলে ইতিহাসের সবাতোক করুণ আর নৃশংস অধ্যায়। Yeah!
ফুকন ডাঙৰিয়া কিমানজন কোৰক বৰ্তমানলৈকে অংগ ক্ষতক কৰি আমাৰ ৰাজ্য শাসনৰ বাট নিষ্কণ্টক কৰা হৈছে? স্বৰ্গৰ ঐশ্বৰ ৰাজপুৱেৰ অন্তৰ্গত সকলো ফৈদৰে সাম্ভাব্য ৰজা হ'ব পৰা সকলো কোৰকে অংগ ক্ষত কৰা হৈ গৈছে। আৰু বৰ্তমানে যি দুই এক বাকী ৰৈ গৈছে তাৰ যাৱতীয় ব্যৱস্থা অতি শীঘ্ৰে সম্পাদন কৰা হ'ব। উত্তম, অতি উত্তম বৰফুকন ডাঙৰীয়া, মই শুনি সন্তোষ পালোঁ। স্বৰ্গদেউৰ কথাৰ মাজতে এই অধমে ফেৰি কথা ব্যক্ত কৰিব খুজিছোঁ, যদি স্বৰ্গদেউৰ অনুমতি হয়। ডাঙৰীয়া, মই আপোনাক আগতেই কৈছোঁ, দেশৰ এনে জটিল পৰিস্থিতিত মনত সন্দেহ ৰাখি কোনো কথাই লুকুৱাই নথব। কওক। জীৱাজ্ঞা স্বৰ্গদেউ। স্বৰ্গদেউ ঈশ্বৰ, ৰাজ্যত বৰ্তমানে চলি থকা পৰিস্থিতি সম্পৰ্কত মোৰ মনত এক ধৰণৰ শংকা স্থিতি লৈছে। চোৰাংচোৱাৰ বাৰ্তা অনুসৰি অংগক্ষত কাৰ্যৱলীত ৰাজ্যৰ প্ৰজা বাৰুকৈ অসন্তুষ্ট হৈছে, সেয়েহে সময় থাকোঁতেই বুঢ়াগোহাঁই ডাঙৰীয়া, সন্মানত জ্যেষ্ঠ হলেও ৰাজ্যৰ পৰিস্থিতি অনুধাৱন কৰি আপোনাক মই সাৱধান কৰি দিছোঁ, যদি মনলৈ উচিত কথা অহা নাই তেনেহ'লে আবুল তাবুল বকি নাথাকি মনে মনে থাকক। অন্যথা মই কিন্তু বুঢ়াগোহাঁইৰ কথাতে হয় ভৰ দিছোঁ স্বৰ্গদেউ। এনে সময়ত ডাঙৰীয়াসকলে ক্ষমতাৰ দণ্ডত মজগুল হৈ থকাতকৈ সুপৰিকল্পিতভাৱে ৰাজকাৰ্য পৰিচালনাৰ দিশে মন কৰাটোহে সমীচীন হ'ব। বুঢ়াগোহাঁই ডাঙৰীয়া, আপুনি প্ৰকৃততে কি ক'ব খুজিছে খুলুচাকৈ কওক। যি কথা আলোচনা কৰিবলৈ আমি এইদৰে অসময়ত ৰাজচৰাত সমবেত হৈছো। আহ, মই অধৈৰ্য হৈছো। বুঢ়াগোহাঁই ডাঙৰীয়া, আপুনি মোক উত্তেজিত কৰি নুতুলিব, আচল কথাটো কি? স্বৰ্গদেউ ঈশ্বৰ, ঘটনা বৰ গুৰুতৰ। আপুনিতো ইতিমধ্যে সাধাৰণ প্ৰজাৰ অসন্তুষ্টিৰ খবৰ পাইছে, তাতে আকৌ বোলে আমাৰ চোৰাংচোৱাই তুংখুঙীয়া ফৈদৰ গদাপানী কোঁৱৰৰ কাষ চাপিবলৈ আহেই কৰিব পৰা নাই। এই কেনে কথা! অস্ত্ৰ শস্ত্ৰৰে সজ্জিত অতবোৰ বাহুবলী চাওদাং থাকোঁতেও জেঙাটো তাতেই লাগিল স্বৰ্গদেউ ঈশ্বৰ। শুনামতে সিদিনা বোলে তেনে দুটি প্ৰকাণ্ড বাহুবলী চাওদাঙক গদাপানীয়ে ধৰি ৰৈ গ'ল কিয়? কওঁ, ৰাজসভাত আপোনালোকৰ দৰে ডাঙৰীয়া এনে কাপোৰ খালি শোভা নাপায়, ই অতি নিন্দনীয় কথা। আগলৈ আপোনালোক সাৱধান হ'ব। বৰগোহাঁই ডাঙৰীয়া, আপুনিহে ঘটনাৰ উচিত বতৰা দিব পাৰিব বুলি মোৰ বোধ হৈছে। জীৱাজ্ঞ স্বৰ্গদেউ, সিদিনাখনৰ কথা চোৰাংচোৱাৰ বাৰ্তা অনুসৰি আমাৰ দুজন চাওদাঙে গদাপানীক অংগক্ষত কৰিবলৈ গৈছে। আপোনাৰ শত্ৰু দেশৰ শত্ৰু, আজি এতিয়াৰে পৰা গদাপানীক ধৰি অনাৰ দায়িত্ব স্বয়ং মই কান্ধ পাতি ললো। কালিলৈৰ ভিতৰত গদাপানীক জীৱন্ত বা মৃত যিকোনো অৱস্থাত ধৰি আনিব নোৱাৰিলে মোৰ নাম লালু খোলা বৰফুকন নহয়। বোলো কিবা সংকেত এটা কৰ্ণগোচৰ হোৱা যেন পাইছা নাই? এৰাহে অস্বস্থামা, আজিকালি বুইছা এই কলিজাটোতকে সেই কাণ দুখন চকু দুটা এইকেইটাহে বৰ দৰকাৰী হৈ পৰিছে, এ নহয়নে বাৰু? মই কিন্তু বিদুৰে কথাই ফেৰি কওঁ, দায় নধৰিবা। কোৱাহে বিদু কোৱা, পাতনি মেলিব নালাগে। এইদৰে ৰাতি দিন একাকাৰ কৰি কিমান আৰু ৰাজফৈদৰ কোঁৱৰক বিচাৰি ফুৰিবা? প্ৰায়বোৰচোন ঘূনীয়া হৈছে পিছে। এয়া
আজি জালত পইল যেন পাইছো। খাবরান রজা পোৱা পটালোৱা ভাগ্য ফুলিল বুঝিছা? মনে মনে থাকা হে আচলজনে যেন পাইছো, এইজনক ধৰাটো ইমান সহজ হব বুলি ভবাই নাছিল। আচলজন বুলিয়েই ভাবিছিলো। আচলজন মানে গদা কোঁৱৰ আকৌ? হৰা, তুমি আজিৰ পৰা আমাৰ লগত নাহিবা। কিয় নাহিম হে? তুমি মুখ্য বুলি জানো, যধা মুখ্য বুলি আজিহে গম পালো। হৰা, উপলুঙা নকৰিবা দেই। তুমিহে ভাবিছিলা এই গদা কোঁৱৰে জপহাটত সোমাই থাকিব বুলি। তোমাৰ নামটো জানো বিদু নহয় বাৰু? মহাভাৰতত থকা বিদু কিন্তু বৰ জ্ঞানী মানুহ আছিল দে। এ হ'ব হ'ব বান্ধ, এই মিছাতে গাৰ তেজ টুপি তল ওপৰ কৰিলোঁ। হৰা বিতুৰ, এই বেয়া হ'লে নাপাবা, এই নিশাও বহুত হ'ল। তেই ৰাতিটো এইদৰে এই মৰণকে শৰণ দি অ' গদাপানী ঘৰৰ পিছফালে মনে মনে পহৰা দি থাকিব লাগিব। এই গতিকে নিজৰ মাজতে খৰিয়ালখন নলগাওঁ দিয়া। এৰা আহে, মিছাতে তিনিওটাই বৰ ভয় খালোঁ। পিছে এটা কথা দিয়া, ৰজা আৰু বৰফুকনে ভবাৰ দৰে যে ঘটনাবোৰ নঘটে সেইটো খাটাং। গদাপানীয়ে যে ৰজা আৰু বৰফুকনৰ সান্দহ খোৱা বালি তল পেলাব সেই কথা কিন্তু মোৰ মনে কৈছে। চাই থাকা। তোমাৰ লগত খেলিবলৈ বৰ অসুবিধা দেই। তুমি আৰু অন্যায় কৰিবা। মই অন্যায় নকৰো বুজিছা, মই কেতিয়াও অন্যায় নকৰো। তেনেহলে মই বাই প্ৰতি হওঁ কিয়, তুমিয়ে চোন জিকি থাকা। এবাৰ মন মোকো শিকাই দিব নোৱাৰানে? মই আকৌ তোমাক কেনেকে জিকাই দিম? তুমি নিজেই জিকিব পাৰিব লাগিব। দেখিছেনে আছো, মোক জিকিবলৈ নিদিয়ে। নাই বোপা, লেচাইকো এবাৰ জিকিবলৈ দিয়াচোন, সি জানো তোমাতকৈ সৰু নহয়। আইছো, আপুনিচোন লেচাই দৰে কথা কৈছে। খেল খেলোতে বিপৰীত পক্ষক জিকিবলৈ দিব পাৰি নেকি? ডাঙৰ পোনাই ঠিক কথাই কৈছে দেউতা। লেচাই শুন, খেল যদি খেলি চাই তেনেহলে বিপৰীত পক্ষক হৰুৱাবই লাগিব, চলে বলে কিম্বা কৌশলে। মই জিকিবলৈ হলে কি কৰিব লাগিব? খেলৰ নিয়মবোৰ আতিগুৰি মাৰি জানি ল'ব লাগিব, সময়ৰ খেল সময়ত দেখুৱাব পাৰিব লাগিব। ভাইটি সেই কথাটোকে বুজা নাই। শুনহত, এতিয়া শোৱা পাতি ল'ব হ'ল, যোৱা হওক বহাগীকৈ শোৱা পাতিত উঠাগৈ। পুৱা সোনকালে উঠি ৰঙাবেলি ওলোৱা চাব লাগিব নহয়। বঙহৰদেউ, চাওকচোন ভাল হৈছেনে বাৰু? বঙহৰদেউ, মনটো যাৰ ফুলৰ দৰে কোমল, কথাবোৰ যাৰ ময়ূৰ পাখিৰ ৰঙৰ নিচিনা উজ্জ্বল মৌহনা,
তেও আকা এই ছবিখন ধুনিয়া হৈছে বুলি নকলে মোৰ জানো পাপ নহব জয়া বংহৰদেউ তেনে কৈ নকবচোন আপোনাৰ কথা ভাবি ভাবি ছবি আকু ফুল বাছো মই মনটো ধুনিয়া কৰি ৰাখিবলৈ গুটেই জীৱন জুৰি যাতে আপোনাৰ প্ৰতি শ্ৰদ্ধা আৰু চেনেহ বাঢ়ি গৈ থাকে সেই প্ৰাৰ্থনাৰে জগত ঈশ্বৰক স্তুতি কৰোঁ মই এৰা জয়া মইৰে পেখম ধৰিলে কাৰণো মন প্ৰফুল্লিত নহয় কিন্তু কিবা এক অজান আশংকাত মাজে মাজে উত্তেজিত হৈ পৰোঁ মই আপুনি যেন কেতিয়াও বিচলিত নহয় বংহৰদেউ মই বিচলিত হোৱা নাই জয়া কিন্তু চিন্তিত যে হৈছো সেইটো সঁচা সেইদিনাখনৰ ঘটনাটোৰ পাছত মোৰ চিন্তা বাৰুকৈ বাঢ়ি গৈছে দেশখনৰ অৱস্থা ৰজা দা ডাঙৰীয়াৰ অবিচাৰ অত্যাচাৰ আৰু ষড়যন্ত্ৰৰ কথাই মোৰো মন গধুৰ কৰি তুলিছে কিন্তু আপোনাৰ ছবিখন মনলৈ আহিলে মোৰ সকলো ভয় নাইকিয়া হৈ যায় বংহৰদেউ মোৰো কি হয় জানা বহুত জটিলতাৰ মাজতো তোমাৰ এই বিনন্দীয়া মুখখন মনত পেলালেই মই যেন এক অদ্ভুত শক্তি পাওঁ অনুপ্ৰাণিত হওঁ মোৰ বিশ্বাস হয় এই সকলো সমস্যা সকলো জটিলতা মই হেলা ৰঙে অতিক্ৰম কৰিব পাৰিম সেয়া আচলতে আপোনাৰ নিজৰে গুণ মই নহয় জয়া তুমি নিজেই বোধহয় নাজানা তুমি কিমান গুণৱতী সকলো সময়তে তুমি হয়তো মোক ভাৱগধুৰ কথা নোকোৱা কিন্তু তোমাৰ সৰলতা মোৰ প্ৰতি থকা তোমাৰ সীমাহীন মৰম আৰু বিশ্বাস এই সকলোবোৰ গুণেৰে তুমি মোৰ বাবে এই পৃথিৱীৰ একমাত্ৰ শ্ৰেষ্ঠ নাৰী নহয় বংহৰদেউ আপুনি মোৰ বাবে শ্ৰেষ্ঠজন মোৰ যদি কিবা গুণ সঁচাকৈ আছে সেয়া আপোনাৰ জীৱনৰ মাজতে শিকিছো বাৰু জয়া ৰজা আৰু বৰফুকনে মিলি দেশত যি অশান্তিৰ সৃষ্টি কৰিছে তাৰ পৰিণাম তুমি কি হ'ব বুলি ভাবা মই ইমানেই বুজিছো যে এই অত্যাচাৰী শাসনৰ অন্ত হবলৈ আৰু বেছি দিন নাই মহাভাৰতৰ কুৰুবংশৰ শাসনৰ দৰে ল'ৰা ৰজা আৰু বৰফুকনৰ শাসনৰো অন্ত পৰিব শেষত ধৰ্মৰে জয় হব বংহৰদেউ আৰু মই মোৰ কি হব ৰজা আৰু বৰফুকনে এতিয়া মোকেই শেষ লক্ষ্য হিচাপে লৈছে মই হেনো ৰজাঘৰৰ এতিয়া প্ৰধান প্ৰতিদ্বন্দী এনেহেন সময়তো মোৰ গৌৰৱ হৈছে বংহৰদেউ কিয় জয়া ৰজা আৰু বৰফুকনে মোৰ স্বামী দেৱতাক প্ৰতিদ্বন্দী বুলি ভাবিছে সেয়া জানো মোৰ গৌৰৱৰ কথা নহয় জয়া এয়া ধেমালি কৰা সময় নহয় নহয় বংহৰদেউ মই ধেমালি কৰিব খোজা নাই ৰজাঘৰে ঠিকেই ভাবিছে টুংখুঙীয়া ফৈদৰ এইজন কোঁৱৰে ভৱিষ্যতে আহোম ৰাজপথত বহিব পাৰে বুলি ৰাজ্যখনৰ ৰজা হ'ব পৰাকৈ আপোনাৰ সকলোখিনি গুণেই আছে বাহুৰ শক্তি আছে আৰু আছে ৰাজকাৰ্য চলাব পৰা জ্ঞান বুদ্ধি প্ৰজাৰ মনৰ কথা বুজিব পৰা শক্তি হ'ব জয়া মই কিন্তু কথাবোৰ এনেদৰে ভবা নাই মই তোমাৰ আৰু লাইলাছাৰ কথাহে ভাবিছো মোৰ যদি কিবা এটা হয় এনেহেন হ'ব কথা কেতিয়াও নকব মই কাবও কৰিছো বংহৰদেউ ঘৰখন চলাবলৈ দৰকাৰ হোৱা বুদ্ধিকণ মোৰ আছে মই জানো দেশৰ ৰজা হবলৈ আপুনি হাবিয়াস কৰি থকা মানুহ নহয় কিন্তু আপোনাৰ দৰে মানুহে ইচ্ছা কৰিলে ৰাজখনক শুদ্ধ পথেৰে আগবঢ়াই নিব পাৰিব এনেহেন অশুভ সময়ত ৰাজখনেও যোগ্যজনৰ মুখলৈ বাট চাই আছে নহয় জয়া তোমালোকৰ কথাই সাগৰত পেলাই ৰজাৰ সৈন্য আৰু চোৰাংচোৱাৰ ভৰত মই এইদৰে নহয় বংহৰদেউ ৰজাঘৰে মোক একো অনিষ্ট কৰিব নোৱাৰে লাই লেচাইক লৈ লগোৱালি গিৰিয়ে ঘৰখন ধৰি ৰাখিব পাৰিম মই ঠিক আছে জয়া মই নিজৰ ঠাইডোখৰতে থাকি এই অত্যাচাৰী শাসনৰ বিৰুদ্ধে ৰজাক একগোট কৰিম তথাপিও তোমালোকক এৰি নাযাওঁ কিন্তু বংহৰদেউ এইখিনি সময়ত আটাইতকৈ গুৰুতৰ কথা হ'ল আপুনি নিৰাপদে থকাটো প্ৰজাবোৰ ইমান ভয়ত আছে যে আহ বুলি ক'লেও এতিয়া ওলাই নাহিব তাতে ৰজাৰ অস্ত্ৰবল ধনবল সৈন্যবলৰ সৈতে মুখামুখিকৈ যুঁজাৰ সময় এতিয়াও হোৱা নাই সেয়ে আপুনি কিছুদিনৰ বাবে নগা পাহাৰৰ ফালে যাওকগৈ মই আপোনাৰ যোৱাৰ সকলো যোগাৰ কৰি ৰাখিছো তোমাৰ কথাই মোক মুগ্ধ কৰিছে জয়া কিন্তু তোমালোকৰ জীৱনৰ নিৰাপত্তা নোহোৱাকৈ মই এনে সিদ্ধান্ত ল'ব নোৱাৰো নহয় মই আপোনাক মিনতি কৰিছো দেশৰ কাৰণে ৰাইজৰ মংগলৰ বাবে আপুনি কিছুদিনৰ বাবে ঘৰৰ পৰা আঁতৰি থাকক ৰজা বৰফুকনৰ ভয়ত মই আপোনাক ভয়াতুৰৰ দৰে পলাই যাবলৈ কোৱা নাই নিজকে বচাই ৰাখিবলৈ সময় অনুকূল হলে কঁকালত টঙালি বান্ধি এই অত্যাচাৰী শাসনৰ উৰ পেলাবলৈ নিজকে বচাই ৰাখিবলৈহে মিনতি কৰিছো মই আপোনাৰ চৰণত ধৰিছো বংহৰদেউ
ভগৱানৰ হাতত তোমাক আৰু লাইলেচা খপি মই ওলালো। ওলাওক বগহৰদেউ, কৃপা মই আপোনাক কুশলে ৰাখিব। দি থকে সি একেখনি মুখ, কটা পানী, কটা পানী, কটা পানী। কোন আছ? ঐ কোন আছ? দেউতা ঈশ্বৰ, ঘোঁৰা খাজু কৰ, ঘোঁৰা খাজু কৰ, হেংদানন। এই ৰাতিখন হেংদান ঘোঁৰা মই একো বুজা নাই দেউতা ঈশ্বৰ। তই বুজিব নালাগে, ঘোঁৰা খাজু কৰ। কম বয়সতে ৰজা হোৱাৰ মজাটো ঠিক ঠিক পাইছো মই। প্ৰথমতে ভাবিছিলো, কি ভাবিছিলো জানা পাটমাদৈ? আপুনি কি ভাবিছিলো নোকোৱাকৈ কেনেকৈ জানিম? অঁ, তুমি প্ৰথমবাৰৰ বাবে ৰাণীৰ দৰে কথা কৈছা, হয়তো নোকোৱাকৈনো কেনেকৈ জানিবা। আপুনি এনেকুৱা নকৰিব স্বৰ্গদেউ। আহ,
মই তোমাক কিমানবাৰ কৈছো এই কোঠাটোৰ ভিতৰত মোক স্বৰ্গদেউ বুলি নেমাতিবা। এই এই শব্দতে মোক মাতাল কৰি তোলে। আপুনি যদি বেয়া পায় তেন্তে কাকটো স্বৰ্গদেউ বুলি কম। যাকে মন যায় কবা। মই কি ভাবিছিলো, মই ভাবিছিলো আমি যে সৰুতে ৰজা আনি খেল ধেমালি খেলিছিলো তেনেকুৱা ৰজা হব লাগে বুলিহে ভাবিছিলো। বুজিছো, আপোনাৰ গাত ৰজা ঘৰৰ তেজ আছে যেতিয়া লাহে লাহে সকলো গম পাই যাব। হয়, মই বহুত কথাই গম পাই গৈছো। আচলতে মই যে নামতহে ৰজা সেই কথা মই ভালদৰে গম পাই গৈছো। সকলোৱে মোক পুতলা নাচৰ ৰজাটো বুলি ভাবে। আচলতে বৰফুকন ডাঙৰীয়াৰ মতেহে সকলো কথা আৰু কাম চলি আছে। মই সকলো গম পাই গৈছো। দা ডাঙৰীয়া সকলোৱে চোন আপোনাক পৰামৰ্শ দিয়ে, কেৱল দেউতাকে জগৰীয়া কৰিলে নহব নহয়। সেইবোৰ কথা মোক মনত পেলাই নিদিবা। গদাপানীৰ ভয়ত মোৰ স্বৰ্গদেউ ওচৰ বৰফুকন দেউতা আহিছে। বৰফুকন ডাঙৰীয়া আহিছে এই দুভাগ ৰাতি। যা, তেখেতক সসন্মানে চৰা ঘৰলৈ লৈ যা, মই গৈ আছো বুলি কবি। যিবা আজ্ঞা স্বৰ্গদেউ ওচৰ। শুনকচোন, দুইজনে মিলি ভাল কথাহে পাতিব, বেয়া কথাবোৰে মোক আমুৱাইছে আৰু। বৰফুকন ডাঙৰীয়া, এই সময়ত যে এতিয়া সময় অসময় বুলি কোনো কথা নাই, পৰিস্থিতি বৰ জটিল হৈ পৰিছে। ৰাতি এই খবৰ পাই আহিছো গদাপানী বোলে ঘৰ এৰি পলায়ন কৰিছে, আৰু এইটো আমাৰ সকলোৰে বাবে ভয়ানক বিপদৰ সংকেত। গতিকে এক মুহূৰ্তও পলম নকৰি আমি সঠিক সিদ্ধান্ত ল'ব লাগিব, আৰু সেইবাবেই ৰাতিখন মই ইয়ালৈ দৌৰি আহিছো। শুনক, বৰফুকন ডাঙৰীয়া, কালিলৈ ৰাজসভাত সকলোৱে ৰাজ আদেশৰ কথা জানিব পাৰিব। আইজনীক এইবোৰ কথাৰ ভুটিব নালাগে, হাজাৰ হওক তিৰোতা মানুহ, মই আহোঁ। বেলি ওলোৱালৈকে এইখিনি সময় ইয়াতে ৰৈ যাওক। নহয়, এন্ধাৰেই ভাল, এন্ধাৰ শেষ নহওঁতেই ঘৰ সোমাব লাগিব। বেলি ওলোৱাৰ লগে লগে এক নতুন কাহিনীৰ আৰম্ভ হ'ব। পাৰ হৈ যে গ'ল মানুহজন, আমাৰ কেইখন গাঁৱৰ নহয়, বুজিছা? এই নহ'লেই যেনিবাহে, তোমাৰনো কিহৰ গৰজডাল পৰিলে? মই আকৌ তোমাৰ ভালদৰে নেদেখিলোৱেই নহয়। কালি সন্ধিয়াতেই তোমাৰ খোৱা সেই মোহিনী ভাঙৰ ৰাগীত চকু নেমেলাকৈ আহি আছো। এই গড়গাঁও কাণ্ডবোৰ শুনিছানে নাই? কিবা এই ৰাজফৈদৰ কোঁৱৰবিলাকক ধৰি ধৰি ঘূনীয়া কৰিছে বোলে, আৰু সেই দুৱেকক বধু কৰিছে বোলে। চোৰাংচোৱা হ'ব পাৰে, হেৰা চোৰাংচ হ'ব পাৰে, ঘূৰি ঘূৰি চাই নাথাকিবা। মিছাতে তোমাৰ সেই আপদখন কিয় চপাই ল'ব লাগে? ব'লা ব'লা, বুজিছা, ব'লা ব'লা। এই হালোৱা মানুহক এই ৰজা ঘৰৰ বতৰাই নোখোৱা। পিছে এটা কথা দেই, এইদৰে ৰজা হোৱাৰ বাবে কোঁৱৰ বাকী নৰলৈগৈ, তোমাৰ মোৰ দৰে হালোৱাইও যে ৰাজপাত চম্ভালিবলগীয়া নহ'বগৈ, তাৰো একো ঠিকনা নাই দেই। হ'ৰা বান্ধ,
কিনো নকবলগিয়া কথাটো কলো হয়ে ঠিকাই কইছা বান্ধ ঠিকাই কইছা তোমার কথা রাগি মুহিনী ভাঙত কই উবেছি হোরা বান্ধ আমার গার কাখেদি পার হই যোয়া মানুজন যদি গধা পানিয়ে আসি তেওরু হেনু একেদিন পাটলি ঘর হইছে মনে মনে থাকা হে এও মানে আপদিয়া কথাবুর কই বড় হইছ পাই দেই হব পারে বুইসা হব পারে পিছে তুমি রাজপাত খালে মুলয় আকো পাহই না যাবা আন নহলো তোমার সেই ভাঙুরা ফুকনা বাপ এটাকে পাতি দিবা এই পাত ফাস লাগি কথাবু কই থাকে বলা বলা হাল জুর গই মানে বেলি দুপুর হব গই এতিয়া আ বলা ডাঙরিয়া সকল যদিহে গদা পানি পলাই নগলহেতেন তেতিয়া মই জয়মতীক এইদৰে ৰাজসভালৈ ধৰি আনিবলৈ আদেশ নিদিলোহেতেন ৰাজ পৰিয়ালৰ এগৰাকী তিৰোতাক ৰাজসভালৈ এইদৰে বন্দী কৰি অনাৰ আদেশ ইয়াৰ আগতে কোনো স্বৰ্গদেৱে দিয়া নাছিল প্ৰয়োজন হোৱা নাছিল ইয়াৰ আগতে এনে আদেশ দিয়াৰ প্ৰয়োজন হোৱা নাছিল বৰগোহাঁই ডাঙৰীয়া গদা পানীৰ ভাৰ্যাৰ গাত আপোনাৰ বংশৰ তেজ মিহলি হৈ আছে বাবেই আপোনাৰ এই দুৰ্বলতা প্ৰকাশ পোৱা নাই জানো কাৰ গাৰ তেজৰ বুৰঞ্জী কি সেই কথাৰ উৰ উলিয়াবলৈ গলে আমি বিপদত নপৰোঁ কথাষাৰ আপুনি মোলৈকে পোনাইছেনে বৰগোহাঁই ডাঙৰীয়া শুনক আপুনি নিশ্চয় ঠিকেই ধৰিব পাৰিছে এতিয়া কি শাসন চলিছে কোনো দা ডাঙৰীয়াই সন্দেহৰ উদ্ধত নহয় আৰু সন্দেহ হ'লেই যিকোনো পৰিস্থিতিৰে মুখামুখি হ'বলৈ সাজু থাকক আৰু তেতিয়াই আপুনি মোৰ তেজৰ বুৰঞ্জীৰ জ্ঞান পাবলৈ অপেক্ষা কৰিব নালাগিব অপমান স্বৰ্গদেৱ ঈশ্বৰ ঘোৰ অপমান কৰা হৈছে মোক মই আৰু এই ৰাজসভাত থাকিব নোখোজো স্বৰ্গদেৱ ঈশ্বৰ বুঢ়াগোহাঁই ডাঙৰীয়া আপুনিও প্ৰয়োজনৰ সময়ত মুখ নোখোলে এইবোৰৰ পৰিণাম এদিন সকলোৱেই ভোগ কৰিব লাগিব স্বৰ্গদেৱ ঈশ্বৰ সেৱাহে মই আহিলো বৰগোহাঁই ডাঙৰীয়া দেশৰ এনে জটিল পৰিস্থিতিত ৰাজসভা পৰিত্যাগ কৰি যাবলৈ লোৱাটো একেবাৰে গৰ্হিত কাম হৈছে বুঢ়াগোহাঁই ডাঙৰীয়া আপুনি ইমান বাগৰ সলাব পৰা মানুহ বুলি মই কল্পনাই কৰা নাছিলোঁ স্বৰ্গদেৱ ঈশ্বৰ গদাপানীক ধৰিবৰ বাবে ৰাজসৈন্যই কম হৈছে নে ৰাজমন্ত্ৰণা কৰা মানুহৰ সংখ্যাই কম হৈছে সেই কথা জানিবলৈ আৰু বেছি সময় নাই জয়াক নহয় গদাপানীক বন্দী কৰি আনিব পাৰিলেহে ৰজাৰো সন্মান বাঢ়িব আৰু বৰফুকনৰো উদ্দেশ্য সিদ্ধি হ'ব বৰফুকন ডাঙৰীয়া বৰগোহাঁই শাস্তি দিবলগীয়া হোৱা নাইনে বাৰু এতিয়াই নহয় স্বৰ্গদেউ সময় আছে সঠিক সময়ত বৰগোহাঁই ফৈদৰ পুলিয়ে পোখাই উভালি পেলোৱা হ'ব তেন্তে বৰফুকন ডাঙৰীয়া গদাপানীৰ ভাৰ্যা জয়াক কেতিয়াকৈ ৰাজসভালৈ আনিব মানে বন্দী কৰিব তেওঁক ৰাজসভালৈ আনিলে আমাৰ উদ্দেশ্য সিদ্ধি হ'বনে বাৰু বুঢ়াগোহাঁই ডাঙৰীয়া স্বৰ্গদেউ আপুনি কেৱল চাই থাকক মানুহে কয় বোলে গদাপানী বৰ বাহুবলী পুৰুষ মই পিছে তাৰ দুৰ্বলতা ৰুমাল লৈ থৈছোঁ নিজ ভাৰ্যাক ৰাজবন্দী কৰি আনি অপমান কৰা আৰু শাস্তি দিয়া খবৰ যেতিয়া গদাৰ কাণত পৰিবগৈ সি খঙত ধৈৰ্য হেৰুৱাই আপোনা আপুনি আহি আমাৰ ফাণ্ডত ভৰি দিবহি আপুনি কেৱল খেলখন উপভোগ কৰি যাওক আৰু ৰাজ আজ্ঞাবোৰ খোকোজান লগাকৈ ঘোষণা কৰি যাওক বাকীখিনি কামৰ দায়িত্ব মোৰ নে কি কয় বুঢ়াগোহাঁই ডাঙৰীয়া উত্তম অতি উত্তম তেনেহলে এতিয়া আমি সভা ভংগ কৰো নিশ্চয় নিশ্চয় খোলা তই অপেক্ষা কৰিব লাগিব অপেক্ষা কৰিব লাগিব সেই ক্ষণলৈ যি মহেন্দ্ৰ ক্ষণত চেংদেউৰ মূৰ্তি ডিঙিত আঁৰি লৈ তই শিঙৰি ঘৰত উঠিব লাগিব সেই সপোন দি থকত পৰিণত হ'বলৈ এতিয়াও বহুত পল বাকী তই ধৈৰ্য ধৰিব লাগিব তোৰ দেহত লাচিত বৰফুকনৰ তেজ থাকিলেই নহব অসমৰ প্ৰজাই তোক স্বৰ্গদেউ মানিব লাগিব গদাপানী গদাপানী শদিয়াৰ কেঁচাই ফাটি গোসানীয়ে মানুহৰ তেজৰ পিয়াহত আতুৰ হৈ আছে তোৰ
শত্রুর তেজের গোখানির পিয়াহ গুসাম ময় দেহে বাসিব দেহ দেহে বাসিব সিংহাসন আর এই লালো খোলাপর ফুকন। এরা বর পিয়া লাগিছে, পিছে পানী নোখোৱা যায় কেনেকৈ? ঐ লক্ষ্মী, পিয়াহ লাগিলে নৈ পানী ওপৰলৈ উঠি আহে জানো? আন কৰবাত তেনেকুৱা হয় যদি নাজানো, আমাৰ ইয়াত কিন্তু নহয় দেই। পিয়াহ লাগিলে নৈত নামি পানী খাব লাগিব, নহলে আন কাৰোবাক খুজিব লাগিব আকৌ। ইমান পৰেচোন মোৰ পিয়াহ গুচিবই লাগিছিল। অঁ, এয়াহে কথা, ওচৰলৈ আহিলেহে পিয়াহ গুচাব পাৰিম। পানী টুপিটো দলি মাৰি দিয়া বস্তু নহয়। কেবাদিনো পানী খোৱা নাই যেন পাইছো। এনেদৰে পানী খাবলৈ হলে নদীৰ পানী শুকাই যাব হলে দেই। এৰা, পানী যে ইমান মিঠা হব পাৰে আজিহে গম পালো দেই। পিছে আলহীনো কোনখিনিৰ বা? মই একেবাৰে উজনি ফালৰ। এইফালে আহিলো মানে গাই এজনী হেৰাল, তাকে বিচাৰি কালিয়ে ওলালো। ভোকে ভাগৰে কাৰোবাৰ ঘৰত চোন জিৰণি লৈ যাব পাৰিলেহেঁতেন। ঐ মালতী, আলহীক তহঁতৰ ঘৰলৈকে লৈ যাব পাৰচোন। কওঁতে সত্য কথাকে কৈছে, পিছে হেৰুৱা বস্তু পাবলৈ হলে জিৰণি ল'লে নহ'ব। সেই সুখৰ দিনত এইফালে আকৌ আহিম, এতিয়া গৈহে থাকো। ঐ, মানুহজন কিন্তু বেলেগ ধৰণৰ দেই, কথাবোৰ মন কৰিলিনে? খোজকাতলত ৰজাঘৰীয়া যেনহে লাগিল। ব্ৰহ্মপুৰাতে ৰজাঘৰীয়া মানুহ ইয়াত পানী খাবলৈ নাহে দেই। সঁচাকৈ মানুহজনৰ ডাঙৰ সম্পদ এটা হেৰাইছে চাগৈ দেহি। কেলে, গাই এজনী হেৰাইছে বুলি কৈছে দেখোন। বাৰু বল, এনেদৰে নদীৰ পাৰত মেল মাৰি আছোহি বুলি ঘৰৰ মানুহে ওলাবহি। আহা সখী, বহা, কিছুমান বিশেষ কথা আলোচনা কৰিবলৈ তোমাক আৰু মোৰ আইচু দেউতাক ইয়ালৈ মতাই আনিছো। কথাবোৰ এতিয়াই ভালদৰে আলোচনী নল'লে পাছলৈ যাকে সময়কে নাপাম। সখী, দিনটো গ'লে ৰাতিটো নাযায়। কোঁৱৰে ঘৰ এৰি যোৱা দিন ধৰি মুখলৈ পানী এটুপিও নোযোৱা হ'ল। আচলতে কি জানা সখী, আমি তিৰোতা মানুহবোৰে কেৱল চাংমাইশালৰ দায়িত্ব পালন কৰিলেই নহ'ব। স্বভাৱতে আমি ৰমণী জাতিটো দুৰ্বল বুলি ক'লে মই একো অপমানহে পাওঁ। আই জয়া, তই মোৰ পেটৰ সন্তান, এই সংসাৰখনৰ বিষয়ে মোতকৈ তোৰহে বেছি জ্ঞান। তথাপিতো কথা এষাৰ কওঁ, পাৰ যদি কোঁৱৰক ঘূৰি আহি ঘৰতে থাকিবলৈ খবৰ দে। আমাক ৰক্ষা কৰিবলৈ সৌ ওপৰতো এজনা আছে নহয়, ৰাইজখনো আছে আমাৰ লগত। এৰা সখী, কোঁৱৰ পলাই যাবলগীয়া হ'ব বুলিতো আমি সামাজিকতো ভবা নাছিলোঁ। এতিয়া পিছে কোঁৱৰ কিমানখিনি বা পালেগৈ? সখী, কোঁৱৰৰ ওপৰত মোৰ সম্পূৰ্ণ ভৰসা আছে। তেওঁ নিলগত থাকিও সমীপতে আছে, সেয়ে মোৰ সাহস। সেই সাহস বুকুত বান্ধিয়েই হাজাৰ বিপদকো মই নেওচি যাব পাৰিম। সখী আইজনী, আজি পুৱাতে বোলে ৰজাঘৰীয়া পালি পহৰীয়া ৰজাক আহিছিল, তোক বোলে ৰজাৰ ৰাজচৰালৈ মাতি পঠাইছে, কথাষাৰ মোক বহাগীয়ে ক'লে। কথাটোনো কি অ আই? কথাষাৰ শুনাৰে পৰা মোৰো বুকুখন ধান বনা দি বানি আছে। নাজানো সখী, ৰজা আৰু বৰফুকন ডাঙৰীয়ে কি পাং পাতিছে। ৰজা আৰু বৰফুকন ডাঙৰীয়ে যি পাঙেই নাপাতক, মই তেওঁলোকক এইবাৰ বুজাই দিম আহোম ৰাজ পৰিয়ালত যে সাহসী নাৰীৰ অভাৱ নাই, আমিও যে সিংহাসনৰ হিতে চিন্তা কৰিব পাৰোঁ। আৰু এটা কথা, আজিলৈকেচোন আমাৰ ফৈদৰ কোনো জীয়াৰী বোৱাৰীয়ে ৰাজচৰা দেখাই নাই। এয়া পাহতে সিংহাসনখনো চাই আহিম, নহয় জানো সখী? অথন্তৰ ঘটিলেও ধেমালি কৰা স্বভাৱটোতো নগ'ল আৰু। কৰুণাময়ে নকৰক, তুমি যেন এনেকৈ ৰাজচৰালৈ যাব লগা নহয় সখী। ভাল দিন আহিলে কোঁৱৰ আৰু তোমাক
গায়নে বায়নে রাইজে রাজসভালয় আগবহাল যাব। আমি আয়তী নাম গাম, উরুলি দিম জাউরিয়ে জাউরিয়ে। আই সেউতি, সঁচাকৈ যদি মোক রজার সৈন্যই ধরে লৈ যায়, লাইলে চাইক তোমালোকেই চাব লাগিব। আপুনিয়ে কথাবোৰ নকবিছো নাইজনী। ভগবানে ভগবানে আমার প্রতি এনে অবিচার কেতিয়াও নকরে সখী। এ তোমালোক দুজনী এনেকৈ কন্দা কথাখন কইলে ময়ো কান্দি দিম কিন্তু। সখী সখা, এইখিনি কথাকে তুমি মহাভারতৰ অমুক খণ্ডটোৰ অমুক খিলাপাতত পাবা। হেৰা, তুমি অথনিৰে পৰা অমুক খণ্ড অমুক খিলাপাত বুলি যে পেঘেনিয়াই আছা, সেইখন মহাভারত তোমাৰ বিৰচন নহয় জানো? হৈৰা, মস্কৰা নকৰিবা দেই। হেৰা বান্ধৈ, এ তুমি যে শাস্ত্ৰৰ কথা জানা তাত আমাৰ অমত নাই, বুইছা? এ পিছে কথাবিলাক অলপ সেই আতিগুৰি মাৰি কোৱাচোন। কৰ্মফল বুইছা, কৰ্মফল, সেই ভাগ্যফল বুলি একো নাই, গীতাশাস্ত্ৰত পাবা। আৰু সহজকৈ কোৱাচোন বান্ধ, দহোটা বছৰ, দহোটা বছৰত তুমি কেইটা খেতি কৰিলা? কোনটো বছৰত বানে মাৰিলে ধান তোমাৰ মনত নাই জানো? আছে আকৌ, তিনি বছৰৰ আগতে এ ৰজাৰ ঘৰত দিবলৈ মোৰ ভঁৰালত এমুঠিও শইচ নাছিল, হালৰ মৌটো জহনীত গৈছিল। তাকেইটো গ'লো, বোলো যোৱা দহোটা বছৰত দেশখনেই বোলা, ৰাইজখনেই বোলা, বৰজহনীয়ে পালে। দিয়া বান্ধৈ, এ চিলিমটো দিয়া। অঁ কৈ যোৱা। এই দহ বছৰে সাতজন ৰাজপথত উঠা নাই জানো, তাৰে ছয়জনৰ কণকঠীয়া মৰা নাই জানো, কেইজন বৰবৰুৱা বৰগোহাঁই কিপুৰীলৈ গ'ল, হিচাপ কৰাচোন। অঁ হিচাপটো বাৰু কৰি থাকিম, পিছে এতিয়া এতিয়া কি হ'ব? হে সেইটোৱে মই দিনে ৰাতিয়ে গুণা গোঠা কৰি তৎপোৱা নাই। ৰত্নধৰ সিংহ ৰজাই বোলা, গোবৰ ৰজাই বোলা, বা দেৱৰা বৰবৰুৱাই বোলা, ৰজা হ'ব পৰা লেখৰনো কোনজন আছে? কোনো নাছিল, চিধা কথা। পিছে এতিয়া এতিয়া কি হ'ব? গদাপানী, গদাপানী, অঁ গদাপানী। হৈয়া, তাৰমানে গদাপানীৰ ভাগ্য ফুলিব। হৈ আৰু আকৌ কি হ'লহে? আকাশলৈ চোৱা আহক। দেখিছানে, মই হলে দেখিছো। ভাঙৰ নিচাত এওঁ এতিয়া সেই আকাশ পালেগৈ, বুইছা? হেৰা, এই কি দেখিছা কোৱা আকৌ? আকাশখন যে লাহে লাহে চাপৰ হৈ আহিছে, মন কৰিছানে? অঁ, এওঁ কেতিয়া সেই তেতেলী টেঙা খুৱাব লাগিব। এ ৰবা হে, মস্কৰা নকৰিবা। হেৰা বান্ধ, পিছে গদাপানীৰ কথা কলা যে, তাকে এইটো গণনা কৰি আছো, গদাপানীক লগ পালেই কথাটো উত্তৰ পাম। অহ, তেওঁকতো লগ পাবা ক'ত? তাকেইটো গণনা কৰি আছো মই। বোপা চুলিক ভা, মোৰ শুন, তুমি এনে আচৰণ কৰিলে জানো শোভা পায়? আইচু দেউতা, তুমি এইকেইদিন মোক কমখন ভৎসনা কৰিছানে কোৱাচোন, মোৰ গাতে যে সকলোবোৰ দোষ জাপি দিছা। চোৱা মোৰ শুন, ৰাজ্য শাসন কৰিবলৈ পোৱাটো আৰু ৰাজসিংহাসনত আৰোহণ কৰিবলৈ পোৱাটো তোমাৰ বাবে পৰম ভাগ্যৰ কথা। নহয় আইচু দেউতা, এয়া মোৰ ভাগ্যৰ কথা নহয়, এয়া মোৰ দুৰ্ভাগ্যহে। মোৰ বয়স আন দহজনৰ দৰে মই ফুলনিৰ মাজত মুক্ত আকাশৰ তলত খেলিবলৈ নোপোৱা হ'লো। পালি পহৰীয়া সৈন্যৰ মাজত বন্দী হৈ থাকি মোৰ উশাহ বন্ধ হৈ আহিছে আইচু দেউতা। মই নবুজা নহয় বাছা, কিন্তু আমি ৰাজবংশৰ মানুহ, ৰজাঘৰীয়া তেজ তোমাৰ মোৰ ধমনীয়ে ধমনীয়া আছে, তদুপৰি দা ডাঙৰীয়াসকলতো আছেই। ৰাজ্য শাসনত যদি কিবা কথা জটিল বুলি ভাবা তেন্তে মোকো তুমি সুধিবা। নহয় আইচু দেউতা, কথাবোৰ বৰ জটিল, ইমান জটিল যে সেইবোৰৰ সমাধান তুমিও দিব নোৱাৰিবা। গদাপানীৰ ভাৰ্যাক ৰাজসভালৈ বন্দী কৰি অনাৰ আদেশ দিওঁতে তুমি জানো মোক এবাৰো সুধিছিলা? সুধিবলৈ সময় নাপালো ক'ত, বৰফুকন ডাঙৰীয়াই আগতীয়াকৈ সিদ্ধান্ত কৰি থৈছিলে দেখোন। বুজিছো,
সিদ্ধান্ত যেতিয়া হৈছে, রাজাজ্ঞা যেতিয়া ঘোষণা হৈছে, এতিয়া আৰু সিদ্ধান্ত সলনি কৰিব নোৱাৰি। আইসু দেউতা, গদাপানী সঁচাকৈয়ে বৰ শক্তিশালী নেকি? সকলোৱেচোন তেনেকৈয়ে কয়। শুন, আচল কথা কি জানা? প্ৰত্যেকজন আহোম কোঁৱৰে শক্তিশালী আৰু বাহুবলী, ৰাজ সিংহাসনৰ যোগ্য। কিন্তু তাৰে কিছুমানে নিজৰ শক্তিক প্ৰজাৰ মংগলৰ হকে কামত লগায় আৰু কিছুমানে তাৰ ওলোটাটো কৰে। ওলোটাটো কৰিলে কি হ'ব আইসু দেউতা? সেয়া সময়ে ক'ব। মই এতিয়া কি কৰা ভাল হ'ব আইসু দেউতা? এই পৰ্যন্ত অংগক্ষত কৰা আৰু প্ৰাণে মৰা ৰাজকোঁৱৰসকলৰ বংশৰ মানুহে ৰজাঘৰক ঘৃণা আৰু প্ৰতিশোধৰ ভাৱেৰে চাইছে। তুমি কৰিব পৰা শেষ ভাল কামটো হৈছে গদাপানীৰ ভাৰ্যা জয়মতীক ৰাজসভালৈ মাতি আনি কোনো অসন্মান নকৰিবা। এৰা দেই, ৰৌ ৰৌ নৰকত পৰিব কৈ থলো মই, ৰৌ ৰৌ নৰকত পৰিব। এই নৰক বুলি আৰু বেলেগ কিবা ৰৈছেগৈ জানো মোলো? আহিছে আহিছে, হকে কৰি দুপাইছে। স্বৰ্গদেউ, শেষবাৰৰ বাবে আপোনাক মিনতি কৰিছো, জয়াক যেন এগৰাকী সম্ভ্ৰান্ত আহোম ৰাজকোঁৱৰীৰ দৰেই সন্মান কৰা যায়। হয় বৰগোহাঁই ডাঙৰীয়া, মোৰ আইসু দেউতা অৰ্থাৎ ৰাজমায়ে তাকে কৈছে। আহোম ৰমণীৰ সন্মানৰ দা দায়িত্বৰ ভাগ আমাকো দিয়ক বৰগোহাঁই ডাঙৰীয়া। স্বৰ্গদেউ, ইয়াৰ ব্যক্তি বিশেষৰ সন্মান অসন্মানৰ প্ৰশ্ন নহয়, ৰাজসিংহাসনৰ ভৱিষ্যতৰ সৈতে সনাপিটিকা হৈ আছে আজিৰ এই প্ৰসংগ। গতিকে ৰজাৰ ৰাজসিংহাসনৰ প্ৰতি যাতে কোনো অহংকাৰ সৃষ্টি কৰিবলৈ চেষ্টা নকৰে তাৰ বাবে আজিৰ আয়োজন। সেয়ে সকলোৱে কোৱাৰী চাই মুখ মেলিলেই ভাল। গতিকে স্বৰ্গদেউ, আপোনাৰ কথা শিলৰ ৰেখা, আপুনি যি সিদ্ধান্ত গ্ৰহণ কৰে সেয়ে আমাৰ সিদ্ধান্ত। সিদ্ধান্ত মানে আপুনি কোৱা মতে? স্বৰ্গদেউ ঈশ্বৰ, জয়মতী আইদেউক লৈ সৈন্যসকল আহি পাইছেহি। গতিকে স্বৰ্গদেউ, আমি সকলোখিনি সাজু হ'বৰ হ'ল। যা, আহিবলৈ আজ্ঞা হৈছে বুলি কওক। যিবা আজ্ঞা স্বৰ্গদেউ। আপোনাক ৰাজচৰালৈ মতাৰ নে অৰ্থ আপুনি বুজিছেনে? স্বৰ্গদেউক পুনৰবাৰ সেৱা জনাইছোঁ। প্ৰথমেই কওঁ, আমাক এইদৰে ৰাজসভালৈ অনাৰ বাবে আমি গৌৰৱ কৰিবৰহে সুযোগ পাইছোঁ। আহোম স্বৰ্গদেউসকলৰ চৰণৰ ধূলিৰে পবিত্ৰ
এই রাজচৰালৈ এইদৰে আহিবলৈ পাই আমাৰ জনম সার্থক হল বুলি ভাবিছো। রাজচৰালৈ আহোতে আপুনি কিবা অসুবিধা ভোগ কৰিছিল নেকি? নাই স্বৰ্গদেউ, ৰাজালিয়েদি আহি থাকোঁতে প্ৰজাসকলৰ চেনেহ আৰু আশীৰ্বাদেৰে আমি ধন্যহে হলো। আৰু স্বৰ্গদেউ ঈশ্বৰ, সৈন্যসকলতো ৰজাৰ আজ্ঞাবাহী ভৃত্য, তেওঁলোকক যেনেকৈ কোৱা হৈছে সেয়াদে সেইদৰে পালন কৰিছে। আমি মূল কথালৈ অহাহে যুগুত হব স্বৰ্গদেউ। হয়, আমি ৰাজকোঁৱৰীৰ পৰা জানিব বিচাৰিছো যে গদাপাণি বৰ্তমান ক'ত। কোঁৱৰীয়ে সময় অপব্যয় নকৰি সঠিক কথা কোৱাই মংগল হব। ৰাজৰুষত পৰা মোৰ স্বামী দেৱতাৰ খবৰ উলিয়াবলৈ দেশত জানো চোৰাংচোৱা বা সৈন্য সামন্তৰ অভাৱ হৈছে। কোঁৱৰীয়ে উচিত কথাকে ব্যক্ত কৰিছে স্বৰ্গদেউ। উচিত অনুচিতৰ বিচাৰ কৰিবলৈ এই ৰাজ্যৰ ৰজা নোহোৱা হোৱা নাই। বৰফুকন ডাঙৰীয়া, দায় হলে ক্ষমিব, এইষাৰ কথাকে যদি সকলোৱে বুজিলেহেঁতেন ৰাজখনৰ এনে অপায় মংগল কেতিয়াও নহলহেঁতেন। আপোনাৰ কথাৰ অৰ্থ? স্বৰ্গদেৱৰ ৰাজসিংহাসনৰ সন্মান ৰক্ষা কৰিহে যে কথা কব লাগে, সেই কথা গদাপাণিৰ ভাৰ্যাগৰাকীয়ে যাতে পাহৰি নাযায়। ৰাজসভাৰ সময় নষ্ট নকৰি গদাপাণি কলৈ পলাই গৈছে সেইটো অতি শীঘ্ৰে কোৱাটোহে মংগলৰ কথা হব। কওক, গদাপাণি কত আছে? কৈ দিয়ক ৰাজকোঁৱৰ। আপুনি মুখেৰে নামাতে কিয়? কওক, কত লুকাই আছে গদাপাণি? সাহস যদি আছে পলৰীয়া হৈ নাথাকি আমাৰ সৈতে যুঁজ কৰিবলৈ কওক। কৈ দিয়ক, নহলে নকওঁ। কি নকয়? অঁ নকওঁ। ইয়াৰ শাস্তি কি হ'ব পাৰে জানে? নাজানো। আপোনালোকে কিমান নিষ্ঠুৰ শাস্তিৰ বিধান জানে। কথাটো কৈ দিলে আমি শাস্তিৰ কথা কিয় ভাবিম? স্বৰ্গদেউ, চাওডাংসকলক মতাৰ আজ্ঞা কৰক। ৰাজকোঁৱৰীৰ গাত চাওডাং হাত দিয়াৰ পৰিণাম বৰ ভয়াৱহ হ'ব বৰফুকন। মই নাজানো মোৰ স্বামী দেৱতা ক'ত আছে বা কলৈ গ'ল। আখৈ মাতিব নালাগে, নিজেই গদাপাণি পলুৱাই এতিয়া সতী খাতিৰ ভাও জুৰিব নালাগে। জানিলেও মই নকলোহেঁতেন। আকাশৰ জোন বেলি, সাগৰ মহাসাগৰ, নদ নদী তল ওপৰ হলেও মই মোৰ স্বামীৰ বতৰা নকওঁ। নকওঁ? সঁচাকৈ নকওঁ? এই কেঁচাই খাতে নকয় স্বৰ্গদেউ। গতিকে খবৰদাৰ বৰফুকন, চাওডাং বৰগোহাঁইক ৰাজসভাৰ পৰা বাহিৰ কৰি লৈ যা। স্বৰ্গদেউ, আপোনাৰ আয়ু সন্ত হবলৈ আৰু বেছি কৰ নাই। বৰফুকন, তোৰ এই কু কাৰ্যৰ কথা দেশ দেশান্তৰ থাকে মানে কাললৈ ৰৈ যাব। মানুহে তোৰ নামত থুই পেলাব, থুই। এতিয়াও সময় আছে, এতিয়াও সময় আছে, কৈ দে, নহলে চৰম শাস্তিয়ে তোলে অপেক্ষা কৰি আছে। বৰফুকন, মোৰ স্বামী দেৱতালৈ আপোনাৰ ভয় দেখি গৌৰৱত মোৰ দেহ মন প্ৰফুল্লিতহে হৈছে। জয়া, স্বৰ্গদেউ, ৰাজ আদেশ ঘোষণা কৰক। ৰাজ আদেশ আপুনিয়ে ঘোষণা কৰক ডাঙৰীয়া। ৰাজ আদেশ, জয়মতীক পোতাশালত বন্দী কৰি থোৱা হওক। গদাপাণিৰ বাতৰি নকৈ মানে ৰাজ্যৰ মানুহে জনা নজনা সকলো শাস্তি বিহা হওক। চাওডাং, লৈ যা, লৈ যা তাইক, লৈ যা পোতাশাললৈ। ৰবা, তোমালোকে মোক জোৰ কৰিব নালাগে, মই নিজেই যাম। যোৱাৰ আগতে মাত্ৰ এষাৰ কথা কৈ যাওঁ, পৃথিৱীয়ে আৰু ইমান পাপ সহ্য নকৰে বৰফুকন। আৰু সৰহ দিন নাই, মোৰ স্বামীয়ে আপোনালোকক চিৰমুক্তিৰ পথ দেখুৱাব। বলা মানৰে সখী অতি পুৰা মাৰি
মই মানে তোমালোকক চাই থকা নাছিলোঁ। এইফালে আহোঁতে বাট হেৰুৱাইহে ইয়াত পালোহি। মানে মোক বিশ্বাস কৰা, মোৰ কোনো বেয়া ভাৱ নাই। ঐ ফকিয়ন, এইটো আমাৰ পাহাৰীয়া মানুহ নহয়, বুজিছ? ক'ৰ পৰা আহিছ? সৌ ভৈয়ামৰ পৰা। ভৈয়ামৰ পৰা কলৈ যাবি? কলৈ যাম মানে মই তোমালোকৰ ইয়ালৈকে আহিছোঁ। কিয় আহিছো মানে তোমালোকৰ এই ধুনীয়া ঠাইখন চাবলৈ আহিছো। তই আমাৰ কাক চিনি পাও? চিনি পাও মানে এইয়া তোমালোকৰ সৈতে দেখোন চিনাকি হলো। বাবা বঢ়িয়া কথা কৈ দেই। ঠিক আছে, অ ককাই বল আমাৰ গাঁৱলৈ যাওঁ। তোক এইদৰে অকলে এৰি থৈ যাব নোৱাৰি। কিয়? কিয় মানে অচিনাকি মানুহ দেখিলে পাহাৰৰ মানুহে অন্ধেৰ কৰিবও পাৰে। আমাৰ লগত গাঁৱলৈ গ'লে তোক গামৰ লগত চিনাকি কৰি দিম, যাবি নে ক? ঠিক আছে, তোমালোকে কৈছা যেতিয়া যাওঁ বলা। আমি কোৱা নাই দেই, ডালিমিয়ে কৈছে। অঁ, তোমাৰ নাম তাৰমানে ডালিমি, বৰ ধুনীয়া নাম দেই। মোৰ নামটো তই জানি গলি ককাই, লাজ লাগে পাই। ঐ যাবিনে? বল বল বল। বলা। জয়া, মই তোমাক এষাৰ কথা ক'বলৈ আহিলোঁ। আমি জানিছোঁ যে এইবোৰ ভাল কাম হয়, সেয়েহে এই সকলোৰে অন্ত পেলাই কোঁৱৰ কলৈ গৈছে কৈ দিয়া। আহোম ৰাজ্যৰ বৰফুকন পোতাশাললৈ অহাৰ উদ্দেশ্য ইমানেই নে? হয় কুঁৱৰী, তোমাৰ এই অৱস্থা দেখি মোৰ অন্তৰে একেবাৰে সহ্য কৰিব পৰা নাই। হাজাৰ হওক, তোমাৰতো ৰাজকাৰ্যৰ লগত কোনো সম্পৰ্ক নাই। আপুনি ভুল বুজিছে ডাঙৰীয়া। ভুল বুজিছো? যি মুহূৰ্তত আপোনালোকে মোক পোতাশালত বন্দী কৰাৰ সিদ্ধান্ত ললে, সেই মুহূৰ্তত ময়ো এক ব্ৰহ্ম শপত ললো। খং নকৰিবা কুঁৱৰী, মই তোমাক শপত দিছো, যদি গদাপাণি আত্মসমৰ্পণ কৰে তেন্তে তেওঁক যথাযোগ্য সন্মানেৰে সন্মানিত কৰা হ'ব। মোৰ বঙহৰ দিয়ক আপুনি ইমান হীন বুলি ভাবিবলৈ সাহস কৰিছে। জয়া, জয়া, মই তোমাক মাত্ৰ এটাই কথা কৈছো যে মই কোঁৱৰ ক'ত আছে কৈ দিব লাগে। বৰফুকন ডাঙৰীয়া, আপুনি ইয়ালৈ আহোঁতে মই প্ৰাৰ্থনা কৰি আছিলোঁ। আপুনি ইয়ালৈ অহাৰ বাবে মোৰ প্ৰাৰ্থনা আধৰুৱা হৈ ৰৈছে, গতিকে তাৰ মানে তই মোক ইয়াৰ পৰা যাবলৈ কৈছ? হয় ডাঙৰীয়া। ঠিক আছে, সেই হওক, তই তই টুৰিষ্ট দেৱতাক প্ৰাৰ্থনা কৰ, প্ৰাৰ্থনা কৰ যাতে কম শাস্তি খাই তই নেদেখাজনৰ ওচৰ পাবগে পাৰ। জেৰেঙা, জেৰেঙা পথাৰ, ইয়াৰ পিছত তোৰ সতে জেৰেঙা পথাৰত কথা হম জয়া, জেৰেঙা পথাৰত। আইতা,
এতিয়া নিশা বহুত হল নহয়নে বাৰু? অঁ শুন, নিশা বহুত হল, ইমান নিজান নিজান লাগিছে। শিয়ালবোৰে কেনেকৈ যে চিঞৰে, কান্দি থকা নিচিনা লাগে। আইছো দেউতা যে এতিয়াও নাহিল। কিয় অহা নাই আইতা? এৰা অ, দেখিছনে বাৰু মোৰ কাণ্ড, বুঢ়ী হলো নহয়, কথাবোৰ পাহৰিয়েই থাকো। কি কথা পাহৰিলা আইতা? দেৰি হলে মাৰ আৰু ৰাতিটো নিচাদেও ঘৰতে থাকিম বুলি কৈ গৈছে, সেইটো কথাকে মই তহঁতক কবলৈ পাহৰি গলো, চাচোন বাৰু। আমাক এৰি থৈছো নাইছো, ক'তো নাথাকে, আজিহে শুই থাক শুনহঁত, শুই থাক। তোমাখান বৈয়ামৰ মানুহ, তোমাখানৰ নামটো কি আছে বুলি কলিও? মোৰ নাম ভৰত। ভৰত? ভৰত, তোমাখানৰ ঘৰতে কোন কোন আছে? অ, ঘৰত মানে আই বোপাই নাই, ঢুকাল। লৰা লৰি কেইটা আছে? লৰা ছোৱালী মানে লৰা নাই, ছোৱালী পাঁচজনী। ভাল আছে, লৰাতকে ছোৱালী বহুত ভাল আছে দে। কথা কৈছে দেচোন, আমাৰ ঘৰৰ এইটোৱেই ছোৱালী, এইটোৱেই ল'ৰা আছে? অ হয় হয়, ছোৱালীয়ে ভাল। ছোৱালীয়ে ভাল বুলি কৈছে? অ, আমাৰ ঘৰৰ এই ছোৱালীটোৱে মোক একদম মৰম নকৰে। অ ঐ ককাই, এই বুঢ়া মই বহুত মৰম কৰোঁ জানো, বুঢ়াই কিন্তু মোক একদম মৰম নকৰে। অ মনত পৰিলে বুকুতে বহুত দুখ লাগে। অ এই বৰত, বহুত দেৰি হল, বাগৰে যুগৰে আহিছ, এতিয়া উই থাকিবি বল। এই ডালিমিৰ মাক, বল বল উই থাকিবি বল, বল বল। হা বল, ঐ বৰত, ঐ ডালিমি, আহিবি, আহ আহ উই থাকিবি, আহ আহ আহ। ও ককাই, তোক কথা এটা কওঁ, বেয়া নাপাবি দেই, তোক দেখিলে কিবা দুখ কৰি থকা যেন লাগে, তোৰ বেজাৰ আছে নেকি অ ককাই? বেজাৰ? মোৰ বেজাৰ নাই, নাই মোৰ কোনো বেজাৰ নাই, কোনো বেজাৰ নাই। মোৰ দুখো নাই, বেজাৰো নাই, হে কৰুণা মই, মোৰ দুখেই হওক বা বেজাৰেই হওক, দেশখনৰ ৰাইজখনৰ যাতে সুখে হয়, তুমি কৰুণা কৰা, শক্তি দিয়া, ধৈৰ্য দিয়া, তেওঁ ৰাইজৰ মুকুতিৰ পথ বান্ধিব পাৰিব, তুমি কৰুণা কৰা প্ৰভু, তুমি কৰুণা কৰা। সৌৰং বৰুৱা, আপোনাক ইয়ালৈ মাতি পঠোৱাৰ গুৰুত্ব অতিকে বেছি। আজ্ঞা কৰিবহে লাগে বৰফুকন ডাঙৰীয়া। পোতাশালত বন্দী কৰি থোৱাৰ পিছতো জয়মতীয়ে যেতিয়া আমাক গদাপানীৰ কোনো বাতৰি নিদিলে, সেয়ে আমি এক গুৰুতৰ শাস্তিৰ কথা ভাবিছো। কি শাস্তিৰ কথা ভাবিছে বৰফুকন ডাঙৰীয়া? মইচোন একো গমেই পোৱা নাই। চক কৰিম, এতিয়া এনে সময় আহি পৰিছে যে প্ৰত্যেকটো কথাই আপোনাক জনাই থাকিবলৈ মই অপাৰক। তাৰমানে
জয়মতী কঠোর শাস্তি বিহিব লাগিব। এনে শাস্তি বিধান দিম যাক দেখি চৰাই চিৰিকটি গছ বিৰিখেও চকুলো টুকিব। কথাটো বেয়া হব ডাঙৰীয়া। এইটো কথা যদি বেয়া হয় তেন্তে গদাপনে ৰাজসিংহাসন অধিকাৰ কৰাটো ভাল হবনে? গতিকে চাওদাং বৰুৱা, আপোনাৰ আদেশলৈকে বাট চাই আছো বৰফুকন ডাঙৰীয়া। এনেবোৰ সিদ্ধান্তৰ বাবে পাছলৈ মই কিন্তু জগৰীয়া নহম। চকুদেউ মনে মনে থাকক, চাওদাং বৰুৱা আজিয়ে জয়মতীক জেৰেঙা পথাৰত কোট কৰা গছত বান্ধি লৈ এটাৰ পাছত এটাকৈ কঠোৰ শাস্তিৰ ব্যৱস্থা কৰক। জীৱাজ্ঞা বৰফুকন ডাঙৰীয়া। তহঁতৰ এই পাহাৰৰ মানুহবোৰ বৰ ভাল, ইমান কম দিনৰ ভিতৰত তহঁতে মোক নিজৰ বুলি সাৱটি লৈছ। লাজ লগা কথা কৈছ তই। লাজ লগা কথা? কি লাজ লগা কথা? আৱতি বুলি কোৱা নাই তই? তই কিন্তু বৰ দুষ্ট দেই। মোক দুষ্ট বুলি নকবি, মই দুষ্ট নহয় বুজিছ? তই বহুত ভাল ককাই। মইনো তোক কিনো ককাই ককাই মাতি আছো? নহলেনো তই কি বুলি মাতিবি? বেলেগ এটা নাম দিও ৰ। বেলেগ নাম? কি নাম দিবি? ভাবো ৰ। ক আকৌ। এই ৰচোন, তই এটা কাম কৰচোন ককাই, তই দূৰলৈ চাই মোৰ নামটো ইমান ডাঙৰকৈ ক। কিয়? আৰে কচোন, ক আকৌ। কৈছো বাৰু ৰ। ডালিমি, ডালিমি, ইমান ডাঙৰকৈ ক। ডালিমি, ইমান ডাঙৰকৈ ক। ডালিমি, এতিয়া যাওঁ বল, বহুত দেরি হল। তোৰ লগত এই বয়সত মই লড়া ধেমালি কৰি ফুৰিবলৈ সৰু লড়া নহয়। বল বল যাওঁ। অঁতো বুঢ়া নহলেও মই জানো তোৰ সমবয়সীয়া। Thank you.
বৰফুকনৰ চোৰাংচোৱা কটা নিধক মই ইয়াত আছো বুলি কোনে ক'লে তহঁতক কোঁৱৰ দেউতা মই কাবৌ কৰিছো কোঁৱৰ দেউতা মোক মোক প্ৰাণে নামাৰিব কোঁৱৰ দেউতা মই আপোনাক দেখা বুলি ৰজাক নকওঁগৈ কোঁৱৰ দেউতা মোক নামাৰিব যা কবিগৈ গদাবাণী কোঁৱৰ নগাপাৰত পলাই আছেহি আৰু কবি অলপ দিনৰ ভিতৰতে গড় গাঁৱলৈ মই নিজেই গৈ আছো মোক এৰি দিয়ক দেউতা ঈশ্বৰ মোক প্ৰাণে নামাৰিলে মই আপোনাক বতৰা এটা দি যাব পাৰোঁ দেউতা ঈশ্বৰ কি বতৰা দেউতা ঈশ্বৰ আপোনাৰ কৰিক ৰজা আৰু বৰফুকনে পোতাশালত বন্দী কৰি থৈছে কি কলি আৰু বোলে তাতোতকৈও ভয়ংকৰ শাস্তি দিব যদিহে আইদেউ আপুনি ক'ত আছে তেওঁলোকক নকয় আজলি মই যদি তোক কথাবোৰ কলোহেঁতেন তই তহঁতৰ ঘৰখন গাম আৰু গাঁৱৰ মানুহবোৰে মোক জানো ইমান মৰম কৰিলেহেঁতেন পাহাৰৰ মানুহবোৰ তহঁতে অকব্য বুলিয়ে ভাব আমি কথাবোৰ নুবুজো অকৰা ঐ ডালিমিজনী তই মোকো তেনে মানুহ বুলি ভাব নেকি বাবা হলে কিবা তোক এইদৰে আমাৰ চাঙত থাকিবলৈ দিলোহেঁতেন নে মোৰ যেতিয়া দৰকাৰ হ'ব তহঁতৰ মানুহবোৰৰ সহায় মোক লাগিব তই বৈয়ামৰ ৰজাটোৰ সৈতে যুদ্ধ কৰিবি নেকি কেঁচাগুণ এৰা কথাবোৰ তেনেকুৱাই হ'বগৈ নাই নাই যুদ্ধ কৰাটো ভাল কথা নহয় কেঁচাগুণ কিয় ভাল নহয় যুদ্ধত যদি তোৰ কিবা হয় মৰিলে মৰিম তথাপি নাই নাই তেনে কথা কিয় কৈছ তই কেঁচাগুণ